দেশত ভোট যুদ্ধৰ চাৰিটা পৰ্যায় শেষ। চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচনতো ভোটদানৰ হাৰ কমিল। নিম্ন হাৰৰ ভোটদানে দুশ্চিন্তাত পেলাইছে নেকি বিজেপিক? গণতান্ত্ৰিক প্ৰক্ৰিয়াৰ প্ৰতি ভোটাৰৰ অনীহাৰ কাৰণ কি? বিজেপিৰ মতে হিট ৱেভ, বিৰোধীৰ মতে মোদী চৰকাৰক প্ৰত্যাখ্যান। নিম্নগামী ভোটদানৰ হাৰে দিছে নেকি ট্ৰেণ্ড সলনিৰ ইংগিত? অংকুৰ বৰঠাকুৰৰ সৈতে দ্য ট্ৰুথ আজি নিশা 7:55 বজাত লাইভ।